मिजोराम विरुद्धे अर्थनैतिक अवरोध प्रत्याहार लाइलापुर 12 दिन धरी अब्याहत अर्थनैतिक अवरोध लाइलापुर उपस्थित मंत्री परिमल शुक्लबैद्य और अशोक सिंघल पथ अवरोध प्रत्याहार करिबलै मान्ति नोहोवात उत्तेजनार सृष्टि हय मंत्रीर निर्देशत आरक्षे छत्रभंग दिए पथ अवरोधकारीक अवरोध प्रत्याहार पाछते मिजोराम अभिमुखे आरम्भ हय ट्रकर चलाचल लाइलापुर आरक्षी चकीर सन्मुखेरे मिजोरामलै रावना हल सातखनकै ट्रक दुइ मंत्रीये पण्यबाही ट्रक पार कराले मिजोरामलै इयार पूर्वे मिजोराममुखी वाहन भांगि प्रतिबाद एकांशर हिलगुटी निक्षेप एकांश उत्तेजित लोकर दुई मंत्रीर उपस्थितिते लाइलापुर संघटित हय एई घटना এই সমগ্র ঘটনাক লৈ অশোক সিংহলৰ মন্তব্য এটা আছে আমি হিয়া শুনাই লৈছো বিশিষ্ট ব্যক্তিসকল আমাৰ লগত আৰু আমাৰ স্থানীয় বিধায়ক আৰু মন্ত্রী পৰিমল শুক্লবৈদ্য ডিসি আৰু এসপিৰ লগত আলোচনা করিলে আৰু দীঘলিয়া প্রায় দেড় ঘণ্টা আলোচনার পিছত আমি তেখেতসকলক মুখ্যমন্ত্রীর মেসেজটো দিলোঁ যে সংঘাতত নহয় কথার মাজতে মানে আমি সমস্যাবোৰ বিবেচনা কৰিব লাগিব নিষ্পত্তি কৰিব লাগিব আৰু মুখ্যমন্ত্ৰীৰ নাম কোৱাৰ লগে লগে সকলো ৰাইজে কথাটো মানি ললে কিন্তু এই ডেৰ ঘণ্টাৰ ভিতৰত আৰু 2000 মানুহ ইয়াত আহি গোট খালে তেখেতসকলৰ প্ৰতিনিধিমণ্ডল আকৌ এই যুগ মানে আলোচনা চলি থাকোঁতে তেখেতসকলো আহিলে আৰু এটা পপুলাৰ ডিমাণ্ড এই গোটেই লাইলাপুর বর্ডার অঞ্চলত বসবাস করা অসম সাইডৰ মানুহৰ এটা দাবি আছিল যে 26 তারিখে যেটো ঘটনা সংঘটিত হল তার এটা ন্যায্যপূর্ণ তদন্ত ইনভেস্টিগেশন প্রপার ইনভেস্টিগেশন ন্যায্যপূর্ণ তদন্ত হব আর যখন দোষী হব তেখেতসকলক আইনৰ হিসাবত শাস্তি দিয়া হব প্রপার ইনভেস্টিগেশন এন্ড পানিশমেন্ট টু দোজ হু ফাউণ্ড গিল্টি তেখেতলে এই এছুৰেঞ্চটো গভৰ্ণমেণ্ট অফ মিজোৰামৰ পৰা বিচাৰিলে গভৰ্ণমেণ্ট অফ অসমৰ পৰাও বিচাৰিলে আমি দুজনে কথা পাতি এই এছুৰেঞ্চটো দিলোঁ যে অসমৰ ফালৰ পৰা প্ৰপাৰ ইনভেষ্টিগেশ্যন হ'ব আৰু যিসকল দোষী আছে তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব আই পি চিৰ মতে তাৰপিছত মই মেঘালয় মিজোৰামৰ মাননীয় গৃহমন্ত্ৰীৰ লগত কথা পাতিলোঁ মই গৃহমন্ত্ৰী ডাঙৰীয়াক ক'লোঁ যে স্থিতি বহুত উত্তেজিত হৈ আছে ৰাইজ আবেগিক হৈ আছে পৰিস্থিতি উত্তেজিত হৈ আছে আৰু ৰাইজে এটা জেনুইন ডিমাণ্ড ৰাখিছে দুটা ষ্টেট গভৰ্ণমেণ্টৰ ওচৰত যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্ট হয় আমি দুজন মানে মন্ত্ৰীয়ে মান্তি হ'লোঁ আৰু আপুনিও যদি মান্তি হয় মই ভাবোঁ যে আমি যিটো আমাৰ ইয়ে ৰাইজে যে গাড়ীবিলাক যাব দিয়া নাই ৰাইজক আমি কনভিন্স কৰিব পাৰিম ৰাইজো ইয়াত উপস্থিত আছে আৰু তেখেতকো যেতিয়া মই পাব্লিকৰ ডিমাণ্ড ক'লোঁ মই স্পীকাৰ ফোন অন কৰি দিলোঁ তেখেতেও ক'লে আৰু ৰাইজেও শুনিলে যে 26 তাৰিখৰ ঘটনাৰ প্ৰপাৰ ইনভেষ্টিগেশ্যন হ'ব মিজোৰামৰ ছাইডৰ পৰাও এণ্ড দোজ গিল্টি দে উইল বি পানিছড চ' এই কথা শুনাৰ পিছত ৰাইজ আশ্বস্ত হ'ল যে 26 তাৰিখৰ ঘটনাৰ ফ্ৰী এণ্ড ফেয়াৰ ইনভেষ্টিগেশ্যন হ'ব এণ্ড দোজ ফাউণ্ড গিল্টি উইল বি পানিছড যিসকল ব্যক্তি দোষী হ'ব তেখেতসকলৰ ওপৰত আই পি চিৰ মতে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আচ্ছা আপুনি ৰাইজ সন্তুষ্ট হোৱাৰ পিছত ৰাইজক আমি ক'লোঁ যে ভৱিষ্যতে এই ঘটনা নঘটে।